একটা নিউজ ওলাই আছে, তো অ্যাকচুয়ালি শহীদুল ইসলাম ডাঙরিয়া পড়া ডাঙরিয়া মোর পড়া যোৱা নির্বাচনত উপনির্বাচনত মোর পড়া অল্প পয়সা ধারে লৈছিল আর সেইখিনি মিডিয়া তেনেকে প্রচার পাইছি পয়সা সাফরির নামত লওয়া বলে। গতিকে এটা এটা দুটার মাজত ভুল বুঝাবুঝি দুটা এটা আমার দুটার মাজত বিভ্রান্তির একটা সৃষ্টি হয়েছিল। গতিকে তৃতীয় পক্ষ সেইটো বিভ্রান্তির মানে সুযোগ লৈ আছে। গতিকে কোনো ধরনের চাকরির নামত এনেকে পয়সা লওয়া নাই, জাস্ট পয়সা উপনির্বাচনের টাইমত মই অলপ সহায় হয়ে গেছিল। আর ইলিয়াস আলী, গতিকে ইলিয়াস আলীর মানে কোনো ধরনের এই পয়সার লগত সম্পর্ক নাই। আৰু এই এইটো ক্ষেত্ৰত এইটো মেটাৰত মই কোনো ধৰণৰ থানাত এজাহাৰ দিয়া নাই আৰু মানে মনস্থ কৰিছিলোঁ এজাহাৰ দিম বুলি, কিন্তু কোনো ধৰণৰ এজাহাৰ মই দিয়া নাই। এটা নিউজ ওলাই আছে, তো একচুৱেলি শহীদুল ইসলাম ডাঙৰীয়াৰ পৰা ডাঙৰীয়া মোৰ পৰা যোৱা নিৰ্বাচনত উপনিৰ্বাচনত মোৰ পৰা অলপ পইচা ধাৰে লৈছিল আৰু সেইখিনি মিডিয়া তেনেকৈ প্ৰচাৰ পাইছি পইচা চাকৰিৰ নামত লোৱা বুলি। গতিকে এইটো এটা দুটাৰ মাজত ভুল বুজাবুজি দুটা এটা আমাৰ দুটাৰ মাজত বিভ্ৰান্তিৰ এটা সৃষ্টি হৈছিল। গতিকে তৃতীয় পক্ষই সেইটো বিভ্ৰান্তিৰ মানে সুযোগ লৈ আছে। গতিকে কোনো ধৰণৰ চাকৰিৰ নামত এনেকৈ পইচা লোৱা নাই, জাষ্ট পইচা উপনিৰ্বাচনৰ টাইমত মই অলপ সহায় হৈ গৈছিলোঁ। আৰু ইলিয়াস আলী, গতিকে ইলিয়াস আলীৰো মানে কোনো ধৰণৰ এইটো পইচাৰ লগত সম্পৰ্ক নাই। আৰু এই এইটো ক্ষেত্ৰত এইটো মেটাৰত মই কোনো ধৰণৰ থানাত এজাহাৰ দিয়া নাই আৰু মানে মনস্থ কৰিছিলোঁ এজাহাৰ দিম বুলি, কিন্তু কোনো ধৰণৰ এজাহাৰ মই দিয়া নাই। এটা নিউজ ওলাই আছে, তো একচুৱেলি শহীদুল ইসলাম ডাঙৰীয়াৰ পৰা ডাঙৰীয়া মোৰ পৰা যোৱা নিৰ্বাচনত উপনিৰ্বাচনত মোৰ পৰা অলপ পইচা ধাৰে লৈছিল আৰু সেইখিনি মিডিয়া তেনেকৈ প্ৰচাৰ পাইছি পইচা চাকৰিৰ নামত লোৱা বুলি। গতিকে এইটো এটা দুটাৰ মাজত ভুল বুজাবুজি দুটা এটা আমাৰ দুটাৰ মাজত বিভ্ৰান্তিৰ এটা সৃষ্টি হৈছিল। গতিকে তৃতীয় পক্ষই সেইটো বিভ্ৰান্তিৰ মানে সুযোগ লৈ আছে। গতিকে কোনো ধৰণৰ চাকৰিৰ নামত এনেকৈ পইচা লোৱা নাই, জাষ্ট পইচা উপনিৰ্বাচনৰ টাইমত মই অলপ সহায় হৈ গৈছিলোঁ। আৰু ইলিয়াস আলী, গতিকে ইলিয়াস আলীৰো মানে কোনো ধৰণৰ এইটো পইচাৰ লগত সম্পৰ্ক নাই। আৰু এই এইটো ক্ষেত্ৰত এইটো মেটাৰত মই কোনো ধৰণৰ থানাত এজাহাৰ দিয়া নাই আৰু মানে মনস্থ কৰিছিলোঁ এজাহাৰ দিম বুলি, কিন্তু কোনো ধৰণৰ এজাহাৰ মই দিয়া নাই। এটা নিউজ ওলাই আছে, তো একচুৱেলি শহীদুল ইসলাম ডাঙৰীয়াৰ পৰা ডাঙৰীয়া মোৰ পৰা যোৱা নিৰ্বাচনত উপনিৰ্বাচনত মোৰ পৰা অলপ পইচা ধাৰে লৈছিল আৰু সেইখিনি মিডিয়া তেনেকৈ প্ৰচাৰ পাইছি পইচা চাকৰিৰ নামত লোৱা বুলি। গতিকে এইটো এটা দুটাৰ মাজত ভুল বুজাবুজি দুটা এটা আমাৰ দুটাৰ মাজত বিভ্ৰান্তিৰ এটা সৃষ্টি হৈছিল। গতিকে তৃতীয় পক্ষই সেইটো বিভ্ৰান্তিৰ মানে সুযোগ লৈ আছে। গতিকে কোনো ধৰণৰ চাকৰিৰ নামত এনেকৈ পইচা লোৱা নাই, জাষ্ট পইচা উপনিৰ্বাচনৰ টাইমত মই অলপ সহায় হৈ গৈছিলোঁ। আৰু ইলিয়াস আলী, গতিকে ইলিয়াস আলীৰো মানে কোনো ধৰণৰ এইটো পইচাৰ লগত সম্পৰ্ক নাই। আৰু এই এইটো ক্ষেত্ৰত এইটো মেটাৰত মই কোনো ধৰণৰ থানাত এজাহাৰ দিয়া নাই আৰু মানে মনস্থ কৰিছিলোঁ এজাহাৰ দিম বুলি, কিন্তু কোনো ধৰণৰ এজাহাৰ মই দিয়া নাই।